সকলোকে আৰু আজি আমি একদম পুৰা হাবিৰ মাজত আছো দেখিছেনে এখন হাবি আৰু হাবিৰ মাজত বিৰাট ধুনীয়া এটা ঘৰ আসলে ঘৰ নহয় এটো হৈছে আমাৰ একদম ঘৰৰ একেবাৰে ফ্ৰন্ট পঠাখন পঠাখনতে হৈছে মানে এটা ওয়াটার সাপ্লাই আজি কিমান দিনৰ পৰা বনি আছে বাইদেউ এবছৰ মানে হল বনাই আছে এতিয়ালৈকে কাৰ্যকৰী হৈ উঠাই নাই আৰু আজি আমি এবছৰৰ মূৰত আমাৰ ঘৰ একদম সন্মুখতে আৰু এবছৰৰ পৰা আমাৰ ঘৰৰ সন্মুখতে বনাই থকা হৈছে যদিও আমি আজিলৈকে অহা নাই আজি মানে বহুতখিনিয়ে হৈছেগৈ আৰু প্ৰায় মানে আধাতকৈ আধা কামেই সম্পূৰ্ণ হ'লগৈ তো আজি চাবলৈ আহিছিলোঁ আমাৰ ঘৰৰ আগৰ ৱাটাৰ চাপ্লাইটো কেনেকুৱানো হৈ আছে আৰু পল্টন চবকে লৈ আহিছোঁ এইফালে আমাৰ ধুন দাদা প্ৰিয়াংশু এইফালে আমাৰ বাইদেউ আমাৰ মাইনী আমাৰ আপা এইবাৰ আমাৰ ছুপাৰভাইজাৰ আমাক লৈ আহিছে লিডত তাৰপিছত দেখাম আজি দেই মই এতিয়া ফ্ৰণ্ট কেমেৰা কৰি প্ৰথমতে অকণমান দেখাই লৈছোঁ এয়া এইফালে আমি একেবাৰে ওপৰত উঠি আছোঁ এতিয়া এয়াটো ৰাস্তাটো আৰু আমাৰ ঘৰটো আছে এইটো আপাহঁতৰ ঘৰ আৰু সেই ঠেপা ঠেপিকৈ থকা সেইডোখৰতে আমাৰ মানে ঘৰকেইটা আছে দেই তাৰপিছত এইফালে এইফালে এনেকৈ দেখাই দিছোঁ আৰু এইটোৰ ঘৰটো মানে যিজন ইয়াৰ চকীদাৰ তেওঁ থাকিবৰ কাৰণে ইয়াতে সৰুকৈ এটা ঘৰ চব আছে এই ঘৰটোৰ ভিতৰতে কিটচেন আছে লেট্ৰিন বাথৰুম বেডৰুম চব আৰু এভৰিথিং আৰু মিস্ত্ৰী এতিয়াও কেইবাজনো কামত লাগি আছে হ'লেও এটা সময়ত একদম মানে 30-40 মানুহে কাম কৰিছিলে যিহেতু কাম বেছি নাই সেইকাৰণে গ'লগৈ অকল মাত্ৰ 4 কামত লাগি আছে তো এয়াই আৰু মই বেক কেমেৰা কৰি অকণমান দেখাই দিছিলোঁ এইফালে ঘৰটো যে বনোৱা আছিলে তাৰ এইটো বাওঁফালে প্ৰথম ৰুমটো হৈছে তাৰ ষ্ট'ৰ ৰুমৰ নিচিনাকৈ আছে হয়তো ষ্ট'ৰ ৰুমেই বা কিবা ষ্টক ৰুম হ'ব পাৰে তাৰপাছত সেই ৰুমটোৰ পৰা ওলাই দিম এতিয়া আৰু এই ৰুমটোৰ পৰা ওলাই এইটো যে দেখিছোঁ এইটোৱে হৈছে ঘৰটোৰ মানে মেইন ঘৰটো এইটো হৈছে প্ৰথমৰ ৰুমটো ফ্ৰণ্টৰ ৰুমটো আৰু ইয়াতে বৰ্তমান কৰ্মচাৰীসকলে বেডিং পত্ৰবিলাক আছে ইয়াতে তেওঁলোকে হোৱা মেলা কৰিছে আৰু আমি প্ৰথমৰ ৰুমটো সোমাই গৈ আকৌ বাওঁহাতলৈ এটা যিটো ৰুম আছে প্ৰথমে বাওঁহাতলৈ এইটো হয়তো বেডৰুম হ'ব চাগে আকৌ মানে ভাবিছোঁ আৰু তাৰমানে অকণমান ৰুমটো ডাঙৰ বিচনা আলনা এনেকৈ এজন মানুহৰ কাৰণে যিকেইটা লাগতিয়াল বস্তু লাগে গোটেইকেইটা মানে ধুনীয়াকৈ তাত জুৰি যাব তাৰপিছত তাৰ পৰা ওলাই আহি নেক্সট যিটো ৰুম আছে এইটো হয়তো কিটচেন ৰুম হ'ব বহুত বেছি ডাঙৰকৈ নাই অকণমানকৈ আৰু এজন মানুহৰ কাৰণে খোৱা বোৱা বনাবৰ কাৰণে আৰু এইফালে এইটো হৈছে চাগে লেট্ৰিন মানে টয়লেট ৰুম আৰু এইফালে আকৌ আহি ফ্ৰণ্ট ৰুমত এতিয়া ইয়াতে থকা এজন কৰ্মচাৰীৰ লগত কথা পাতিম আজিলৈকে
ভিতৰৰ পৰা এতিয়া বাহিৰলৈ ওলাই আহিলো আৰু ইয়া হৈছে বাহিৰৰ পৰিবেশ আৰু কেম্পাছৰ ভিতৰতে এইফালে এইডোখৰতে ট্ৰেন্সফৰ্মাৰ বহাবৰ কাৰণে ব্যৱস্থা কৰি থকা হৈছে যিহেতু মানে ৱাটাৰ ছাপ্লাইত পানী আহিলে কাৰেণ্টটো নাথাকিলে পানী অহাটো বন্ধ হৈ যায় কিন্তু ইয়াতে কাৰেণ্টটো থাকি নাথাকিলেও পানী আহিব মানে এতিয়া একেবাৰে আবেলি লগ পাইছোঁ আৰু আপাহঁতৰ চোতালত সকলোবিলাক বহি আছিলোঁ এইফালে আমাৰ আইতা আইতাই নাম গাইছে আৰু আমাৰ নাচনীকজনীয়ে পুৰা নাচিছে এইফালে মৰম প্ৰিয়াংশু মাইনী আৰু সিহঁতক ফূৰ্তিখিনিকে অকণমান আচলতে ধৰি ৰাখোঁ বুলিয়ে ভিডিঅ'টো কৰিলোঁ সময়ত মানে ইহঁতৰ কাৰণে এইখিনি স্মৃতি হ'ব ন তেহেঁতি চাবলৈ পাব লগতে আপোনালোককো দেখাইছোঁ আমাৰ আবেলিৰ সময়খিনি কেনেকৈ পাৰ হয় গাঁৱলীয়া মানুহ চহা জীৱন আৰু গাঁৱলীয়া পৰিৱেশত আচলতে সন্ধিয়া সময়ত এনেকৈ আৰু প্ৰায়ে আপাহঁতৰ চোতালতে ওচৰৰ সকলো মানুহ আহি বহা হয় আৰু এই বহোঁতে এইখিনি অকণমান ফূৰ্তি আৰু মানে ওচৰৰ যিমান থাকে প্ৰায় পাঁচটা ছটাটো কমন থাকেই আৰু আবেলি এইকণ সময় অকণমান ফূৰ্তি কৰে আৰু তাকে আজি মই ধৰি ৰাখিলোঁ আপোনালোকৰ মাজলৈ আৰু ভিডিঅ' যোগেদি ৰাখি থৈছোঁ স্মৃতি হ'ব মৰমহঁতৰ কাৰণে তো এয়াই আজিলৈ আহিছোঁ তেন্তে পুনৰ লগ পাম অন্য এদিন নতুন ভিডিঅ'ৰ সৈতে আশা কৰোঁ আজিৰ এই ভিডিঅ'টো চাই ভাল পালে মোবাইল ওলালে।